কর্মকার্যসূচী মূলত আমাৰ ৰাখালডুবিৰ পৰা তুলুংগিয়ালৈ যিটো ফৰলেন পথ নিৰ্মাণ হৈ আছে তো এই পথৰ ডিপিআৰ তৈয়াৰ হৈছিলে 2018 চনত আৰু সেই সময়তে আমাৰ হাপাছৰ বৃহত্তৰ এলেকা অত্যাধিক ঘন জনবসতিপূৰ্ণ এলেকা ইয়াতে উপপথৰ নক্সাত থাকিব লাগিছিল তো বিশেষ কাৰণবশত সার্ভেয়াৰসকলে হেতু ভুলবশত পেলাই থৈ দিলে তো উপপথৰ ব্যৱস্থা নহয়াকে কেৱল সার্ভিসৰটো নিৰ্মাণ এই ফৰলেন নিৰ্মাণ হৈ আছে তো এনে এই এলেকা ঘন জনবসতি হোৱাৰ কাৰণে এক্সিডেণ্টৰ সংখ্যা খুব বেছি ইয়াতে ট্ৰেফিক পুলিছে পহৰা দি থাকিবলগীয়া হয় আৰু বাজাৰ এলেকা স্কুল এলেকা আমাৰ এই বৃহত্তৰ 7-8খন গাঁৱৰ ল'ৰা ছোৱালী এইখন বিদ্যালয়লৈ অহা যোৱা কৰে তো উপপথ নহ'লে আমাৰ ভৱিষ্যত অন্ধকাৰ হয়তো প্ৰত্যেক ঘৰৰ পৰা আমি ল'ৰা ছোৱালী মাজে সময়ে হেৰাই থাকিম আমি নিজেও হয়তো হেৰুৱাই যাম তো সেইটোৱে আমি বিচাৰিছোঁ যে আমাৰ সুৰক্ষিত ভৱিষ্যত সুৰক্ষিত যাতায়াতৰ স্বাৰ্থত দুয়োপাৰে আমাৰ উপপথ নিৰ্মাণ কৰিব লাগে আৰু সেই প্ৰতিশ্ৰুতি আমাক বিগত ডেৰ বছৰৰ পৰা NSIDCL বঙাইগাঁও জিলা GM কৰ্তৃপক্ষই প্ৰদান কৰি আহিছে যদিও এতিয়ালৈকে কাৰ্যক্ষম হোৱা নাই আমাৰ জিলা উপায়ুক্তই অতিৰিক্ত জিলা উপায়ুক্তই NSIDCLলৈ পত্ৰ লিখিছে কিন্তু তেওঁৰ পত্ৰ এতিয়ালৈকে উত্তৰ দিয়া নাই তো আমি সেয়ে জিলা উপায়ুক্তৰ লগতো আলোচনাত আছোঁ আমি তেওঁলোকক আমি অৱগত কৰিছোঁ যে ছাৰ আমি কিছু জংগী আন্দোলন কৰিবলৈ আমি বাধ্য হ'ম আমি আজিৰ তাৰিখত অৱস্থান ধৰ্মঘট কৰিছোঁ পৰৱৰ্তী সময়ত আমি ৰাষ্ট্ৰীয় ঘাইপথলৈ উলিয়াই আহিম তো আমাৰ আজিৰ তাৰিখত হয়তো আমি 200-300 মানুহ একত্ৰিত হৈছোঁ যদি আমাৰ এই উপপথৰ সুৰক্ষিত যাতায়াতৰ ব্যৱস্থা যদি চিন্তা চৰ্চা কৰা নহয় আৰু এসপ্তাহৰ ভিতৰত যদি আমাৰ বঙাইগাঁও NSIDCLৰ GMৰ ফালৰ পৰা কোনো ধৰণৰ লিখিত সুদত্ব নাহে তো তেনেহ'লে আমি হয়তো গোটেই এলেকাৰ ৰাইজ একত্ৰিত হৈ প্ৰতিবাদী কাৰ্যসূচী ল'ব লাগিব আমি জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখলৈকে আগবাঢ়ি যোৱাৰ হয়তো চিন্তা চৰ্চা কৰিব লাগিব লগতে এইখন এলেকা আমাৰ সোণালী বান্দৰৰ কাৰণে বিখ্যাত গোটেই পৃথিৱীৰ বিলুপ্ত প্ৰায় প্ৰাণী সোণালী বান্দৰ আমাৰ কাকজনা অভয়াৰণ্যত পায় আৰু সেইটো আৰম্ভণি আমাৰ হাপাছৰা এইখন এলেকাৰ পৰাই তো ইয়াতে তেওঁলোকে কাৰেণ্টৰ তাঁৰ দিছে কোনো মানে ছেফটিৰ ব্যৱস্থা নাই সোণালী বান্দৰবিলাক ৰাস্তাৰ ইপাৰ সিপাৰ হওঁতে গাড়ী সন্মুখত পৰি মৃত্যুবৰণ কৰে তাৰ কাৰণে প্ৰজেক্টটো তৈয়াৰ কৰা হৈছে যদিও কোনো ব্যৱস্থা এতিয়ালৈকে লোৱা হোৱা নাই তো আমি সেইটো বিচাৰিছোঁ সুৰক্ষিত সোণালী বান্দৰবিলাকৰ কথাও চিন্তা কৰিব লাগে ফৰলেন হোৱাৰ পিছত তেওঁলোকে কেনেকৈ ইপাৰ সিপাৰ হ'ব সোণালী বান্দৰৰ কাৰণে অভাৰব্ৰিজ নিৰ্মাণৰ ইতিমধ্যে নক্সা আছে তাত তেওঁলোকে নজৰ দিব লাগে আৰু আমাৰ ৰাস্তাটো নিৰ্মাণ হৈ থকাৰ ফলত এই দোকান পোহৰবিলাকৰ যেনেদৰে ক্ষতিগ্ৰস্ত হৈছে তো ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলক এককালীন ক্ষতিপূৰণ দিব লাগে চৰকাৰে তো সেইটো এতিয়ালৈকে দিয়া হোৱা নাই উপযুক্ত ক্ষতিপূৰণ আমাৰ ৰাইজে পোৱা নাই তো সেইখিনি আমাক অনতিপলনে ব্যৱস্থা কৰিব লাগে যাৰ কাৰণে আমি